অন্ত পৰিল এশ সোতৰ বছৰীয়া এটা যুগৰ। কটন কলেজৰ নতুন পৰিচয় কটন বিশ্ববিদ্যালয়। নিশাৰ ভিতৰত আঁৰি দিয়া হল নতুন ফলক, যাত্ৰা আৰম্ভ হল কটন বিশ্ববিদ্যালয়ৰ। এক জুন ঐতিহাসিক দিন, এশ সোতৰ বছৰীয়া ঐতিহ্যৰে মহিমামণ্ডিত কটন কলেজে লাভ কৰিলে নতুন পৰিচয়। ছাৰ হেনৰি কটনৰ প্ৰচেষ্টাত 1901 চনৰ 27 মে'ত স্থাপন হোৱা সেই সময়ৰ উত্তৰ পূবৰ একমাত্ৰ উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানখনে অসম চৰকাৰৰ প্ৰচেষ্টাত এধাপ আগুৱাই বিশ্ববিদ্যালয়ৰ দিশে উন্নীত হ'ল। বৃহস্পতিবাৰে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে উদ্বোধন কৰিলে কটন বিশ্ববিদ্যালয়ৰ ফলক। লগতে কটন বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ ধ্ৰুৱজ্যোতি শইকীয়াৰ হাতত আনুষ্ঠানিকভাৱে প্ৰদান কৰা হ'ল চৰকাৰী অধিসূচনা। ইয়াৰ পাছতেই মন্ত্ৰীগৰাকীৰ ঘোষণা, দক্ষিণ পূব এছিয়াৰ ভিতৰতেই জিলিকিব কটন বিশ্ববিদ্যালয়। অসমৰ শিক্ষা জগতৰ বাবে আজি এটা অতি উজ্জ্বল দিন, আৰু মই আশা কৰোঁ যে কটন কলেজখন অকল ৰাষ্ট্ৰীয় প্ৰেক্ষাপটতে নহয় আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটতো কটন বিশ্ববিদ্যালয়খন এখন আগশাৰীৰ বিশ্ববিদ্যালয় হিচাপে অহা 3 বছৰমানৰ ভিতৰত উজ্বলি উঠিব। অতি সোনকালে ৰাজ্যৰ আন 3খন মহাবিদ্যালয়ো উন্নীত হ'ব বিশ্ববিদ্যালয়লৈ, ঘোষণা শিক্ষামন্ত্ৰীৰ। পূৰণ কৰা হ'ব কটন বিশ্ববিদ্যালয়ৰ খালী পদ। এতিয়া আমাৰ বজালী কলেজ, মাধৱদেৱ কলেজ বিহপুৰীয়া আৰু শংকৰদেৱ কলেজ হোজাই, এই 3খনকো আমি বিশ্ববিদ্যালয়লৈকে উন্নত কৰিম। বৃহস্পতিবাৰে অনুষ্ঠান চলি থকাৰ সময়তে কটন কলেজৰ মুখ্য প্ৰৱেশদ্বাৰৰ সন্মুখত প্ৰতিবাদত বহিল এইসকল কটনিয়ান। মুখত কলা কাপোৰ বান্ধি একপক্ষীয় সিদ্ধান্ত লোৱাৰ অভিযোগ কৰি প্ৰতিবাদত বহিল এইসকল শিক্ষাৰ্থী। ছাত্ৰ ছাত্ৰীসকলৰ বিৰুদ্ধে গৈ, তেওঁলোকৰ মতৰ বিৰুদ্ধে গৈ চৰকাৰ বা প্ৰশাসন যন্ত্ৰই এটা ব্যৱস্থা গ্ৰহণ কৰিছে। এই সমগ্ৰ প্ৰক্ৰিয়াটোত আমি প্ৰতিবাদ কৰিছোঁ একপক্ষীয় সিদ্ধান্তৰ বিৰুদ্ধে। এইসকল কটনিয়ানৰ প্ৰতিবাদৰ বিৰুদ্ধে শিক্ষামন্ত্ৰীয়ে দিলে এই মন্তব্য। চাওক, এইটোতো ডেম'ক্ৰেটিক গণতন্ত্ৰ দুটা ভিউটো থাকিব, গতিকে এইটো তেওঁলোকে যিসকলে প্ৰতিবাদ কৰিছে আমি তেওঁলোককো সন্মান কৰিব লাগিব, কাৰণ তেওঁলোকেওতো কটনক বেয়া পাই কৰা নাই, তেওঁলোকেও ভাল পাই কৰিছে, আমিও কিবা এটা ভাল পাই কৰিছোঁ, গতিকে এইটো দুটা দৃষ্টিভংগী আৰু দেশত যিকোনো কথাতে দুটা ভাগটো থাকিব আৰু সেইটো কোনেও বেয়া পাব নালাগে। ঐতিহ্যমণ্ডিত কলেজখনক লৈ ৰাজ্য চৰকাৰে লোৱা এই সিদ্ধান্ত কিমান দূৰ সুদূৰপ্ৰসাৰী হয় সেয়া হয়তো সময়হে ক'ব, কিন্তু কটন কলেজৰ বৰ্ণিল যাত্ৰাৰ এই সামৰণি দিনটো আৱেগিক হৈ ৰ'ব প্ৰতিজন কটনিয়ানৰ মনত। কেমেৰা পাৰ্চন নিত্য ডেকাৰ সৈতে মৌচুমী শৰ্মা বৰুৱা, নিউজ 18 অসম, নৰ্থ ইষ্ট।